ছাৰ হ'ব ছাৰ মই জনাই দিম দিয়ক ঠিক আছে সময় নহ'বচোন পিছত তোমালোক মা আৰু তুমিয়ে গুচি যাব দিয়া তোমাক পিছে এইটো কথা কোনে ক'লে আমাৰ গাঁৱত যে জুবিন দা আহিব বুলি বাৰু হ'ব দেচোন মাজনী তই এতিয়া কান্দা কোটাখন নকৰিবি ৰাতিটো হ'বলৈ দে ৰাতিহে আহিব ঠিক আছে যাম দিয়া দেই এই গাড়ীখনৰ খবৰ লওঁ দেই মই তুমি মাক বিচাৰকচোন মা ক'ত আছে মই দেখাই নাইচোন উঠনিৰ পৰা মাক মাতাচোন মাতিব নালাগে কওক শুনি আছো মই আপোনাৰ দুইজনৰ কথা শুনিয়ে আছো মই উঠনিৰ পৰা কি হ'লে কওক বলক তেতিয়াহ'লে চাই দিয়ক এনে এপাক চাই দিয়ক হ'ব শুনিছোতো মই যাম দিয়া ঠিক আছে ক'ৰবালৈ ওলাবিহে সিহঁতৰ মাকৰ জীয়েকৰ নহয় ঐ শুনিছনে নাই তহঁত যাবলৈ মন আছেনে নাই নহ'লে কিন্তু মই আকৌ শুই থাকিমগৈ জুবিন বোলে আহি বোলে ষ্টেজত প্ৰগ্ৰাম কৰিলেই জল্দি বা বাহিৰত থাকিবই নোৱাৰি ইমান মহ কামোৰ চালা এই গাড়ীৰ ভিতৰতে থাকোঁগৈ ৰ গোটেই গানটো মজাটো সেইটো এইবিলাক কলকিয়াল বিহুটো এইটো বেয়া শব্দটো চলাই একো নাই মহিলং
ধৰি লং মই বেয়া শব্দ কোৱা আৰু এনেও